সর্বপ্রথমে মই সৃষ্টিকর্তা ঈশ্বৰক কোটি কোটি বাৰ ধন্যবাদ দিছো আৰু মহান গুৰুজনক মই কোটি কোটি বাৰ ধন্যবাদ দিছো মোৰ নাম পৰিস্মিতা দেউৰী মোৰ ঘৰ অৰুণাচলত আমি ইয়ালে প্ৰথমবাৰ 2019 জুলাই মাহৰ 5 তাৰিখে অহা হৈছিলে তাৰ সেকেন্ড বাৰ ফেব্ৰুৱাৰী মাহত 2020 ফেব্ৰুৱাৰী মাহত অহা হৈছিলে তাৰপিছত এইবাৰ আৰু তিনিবাৰ হৈছে মই আজি ধৰি 18 বছৰ হ'ল মোৰ বহুত মই বহুত মোৰ কিবা কিবি বেমাৰ হৈ আছিলে মই ইয়ালৈ আহি সুস্থ হ'লোঁ মোৰ আজি 18 বছৰ হ'ল মোৰ মূৰৰ বিষত বহুত দুখ কষ্টত মই বিচনাত মই সপ্তাহত মোৰ দুদিন তিনিদিন মোৰ মূৰৰ বিষত মই পৰি থাকোঁ আৰু মোৰ বমি হয় মই উঠিব নোৱাৰোঁ মই চকু মেলিব নোৱাৰোঁ তাৰপিছত মই ইয়ালৈ আহিলোঁ ইয়ালৈ অহাৰ পাছত মোক ঈশ্বৰে মোক ক'লে প্ৰথম তোমাৰ যি যি বেমাৰ আছে সকলোখিনি তোমাক তুমি প্ৰথমত ভাল কৰি লোৱা তাৰপিছত তুমি যি লাগে সেইটোৱে পাবা বুলি ক'লে মই এইটো কাৰণে মই চব কোচ এৰি কেনে মই অকল মই ঈশ্বৰক মই বিচাৰিলোঁ হৃদয়ৰ পৰা বিচাৰিলোঁ মই মোক সকলোখিনি কৰোঁ মোক মই যি দুখত আছিলোঁ কষ্টত আছিলোঁ মোক ভাল কৰি দিয়া বুলি মই ডক্টৰকো দেখাইছিলোঁ মোৰ বিষৰ কাৰণে আৰু বহুত মই বেছো বহুত ঝেৰা ফুৰা কৈছিলোঁ মই তথাপিতো ক'তো মই ভাল নাপালোঁ ইয়ালৈ আহি মই এটা নতুন জীৱন পালোঁ আৰু আৰু মই মোৰ মাহেকীয়া হওঁতে বহুত পেট বিষ হয় সেইটোও মই ডক্টৰক দেখাইছিলোঁ সেইটোও মই গাঁৱলীয়া ঔষধ খাইছিলোঁ সেইটো মই ইয়ালৈ আহিয়ে ভাল পালোঁ তেল পানী লগাই মই বহুত বিশ্বাস কৰি কেনে মই এনেকৈ ভাল পালোঁ ইয়াত আৰু মই এটা ডাঙৰ সাক্ষ্য মোৰ আজি 15 বছৰমান হ'ল মোৰ গাত এটা বহুত বেয়া বস্তু এটা লগ খাই আছিলে মই ৰাতি হওক দিনত হওক মই শুব নোৱাৰোঁ সেই বস্তুটোৱে মোক একদম হেঁচা মাৰি কিনে থৈ দিয়ে আৰু মই উঠিব নোৱাৰোঁ মই কথা ক'ব নোৱাৰোঁ মানুহজনীক মই গম পাই থাকোঁ খালি মই উঠিব নোৱাৰোঁ মই হেঁচা মাৰি কিনে থৈ দিয়ে মই বহুত মই যেতিয়া ভাবোঁ মই আজি সেই ভগৱান মই ভগৱানক চিঞৰোঁ সেই ভগৱান মোক উঠাই নি আনক বা মই ভাবোঁ কোনোবা আহি কিনে মোক চুই দিয়াহেঁতেন মই উঠিব পাৰিলোহেঁতেন সেনেকৈ ভাবোঁ মই উঠিব নোৱাৰোঁ তেতিয়া মই ভগৱানক কওঁ ভগৱান মোক মই কেনেকৈ উঠিম কেনেকৈ উঠিম তেতিয়া মই ভাবোঁ আজি মই নেবাচোঁ আৰু আজি মই উঠিব নোৱাৰিলে এনেকৈ আজি ভগৱানৰ ঘৰলৈ যামগৈ নেকি বুলি ভাবোঁ তেনেকৈ মই বহুত তাবিজ পিন্ধিছিলোঁ বহুত দামী দামী তাবিজ পিন্ধিছিলোঁ আৰু কঁকালতো বহুত ৰছী পিন্ধিছিলোঁ মোৰ 5টা 6টা আৰু মোৰ মানুহজনেও তেনেকৈ চক খাই থাকে আমাৰ দুজনৰ 10টামান তাবিজ পেলাইছোঁ মই বহুত তাৰপিছত ক'তো মই ভাল নাপালোঁ আজি 15 বছৰ ধৰি মই এই পবিত্ৰ গৃহলৈ আহি মই ভাল পালোঁ মই এটা নতুন জীৱন পালোঁ সেইটো কাৰণে আপোনালোককো কৈছোঁ মই ইয়ালৈ আহক বিশ্বাস কৰি সকলোকে যি ৰোগ আছে বেমাৰ আছে সকলোকে সুস্থ কৰি দিব আৰু মোৰ মানুহজনৰ এয়া মোৰ মানুহজন হয় মই ইয়াকে মই দুষাৰ ই নিজে ক'ব পাৰোঁ মই তথাপিতো দুষাৰমান কৈ দিছোঁ 2018 মানে ই মানে নিজকে নিজে ভাবে ইয়াৰ একো নাই হোৱা মই কওঁ তোৰ একো নাই হোৱা ই কয় মোৰ ইটো হৈছে নেকি আৰু এইটো হৈছে নেকি সেইটো হৈছে নেকি বুলি কৈ খুব মেডিকেল গৈ থাকে মই কওঁ তোৰ একো হোৱা নাই এনেই মনতে ভাবে ভয় খাই ভাবি থাকে মানে তাৰপিছত ডক্টৰৰ ওচৰলৈ যায় দৱাইখিনি ভালকৈ নাখায় আৰু এটা খোৱা নিচিনা পায় সেইখিনি দৱাইও মানে আধা খাই আধা পেলায় সেনেকৈ আমাৰ আজি 2-3 বছৰ নিচিনা হৈ গ'ল খাই কেতিয়াবা মুখৰ পৰা তেজ ওলোৱা নিচিনা পায় কেতিয়াবা হাত বিষ হোৱা নিচিনা পায় কেতিয়াবা পেট বিষ হোৱা নিচিনা পায় সেনেকৈ বহুত মানে হিচাপ কৰিব নোৱাৰাকৈ বেমাৰ লাষ্টত এই আৰু দৱাইখিনি খাই আধা পেলাই তেনেকৈ কৰি আমাৰ ইমান ওখকৈ 1 বস্তামান আমি ইয়াৰ ঔষধ পেলালোঁ তাৰপাছত চিন্তা কৰি মই কওঁ ইয়াক চিন্তা নকৰিবি ইয়াক চিন্তা কৰি পাছত টোপনি নাহে ময়ো বহুত চিন্তা কৰোঁ ইয়াক মানে মোৰ একো মই নিজে কি হৈছে মইতো নিজে এনেই বেমাৰী আৰু মই নিজৰ কথাখিনি মই চিন্তাই নকৰোঁ অকল মোৰ মানুহটো সুস্থ কৰিলে বুলিয়ে মই ভাবোঁ তেনেকৈ মই পঢ়ুৱা কথা ইয়ালৈ আহি জানিলোঁ তাৰপিছত তাৰ আগত অচৰি মই আকৌ এটা কথা ক'ব পাহৰিলোঁ সেইখিনি হোৱাৰ পাছত মানে মোৰ মানুহজন চাইকিটিকত গ'ল তাৰপাছত ইয়ালৈ আহিও সি মইতো সম্পূৰ্ণ সুস্থ হ'লোঁ মই ইয়াক কওঁ মই তালৈ গ'লোঁ সুস্থ হ'লোঁ তুমিও ভালকৈ প্ৰাৰ্থনা কৰাচোন কেলৈ ভাল নহ'বি বুলি কওঁ তাই
বাইবেলও পড়ে আর প্রার্থনাও করে বিশ্বাসও করে কিন্তু ভয় ভাবতো যাওয়া নাছিলে তেতিয়া সাইকেটিকলে গেল সাইকেটিকলে যাওয়ার পাছত সাইকেটিকর দয়ও খালে তারপর এতিয়া সি এম নিজে নিজে মানে ওষুধখিনি পেলালে এতিয়া ই একো দয় খোৱা নাই আর অল্প ভয় খাই থাকে সেইখিনিও মো ঈশ্বরে মানে আশীর্বাদ করব বলে ভাবিছো তো সৃষ্টিকর্তা ঈশ্বরক কোটি কোটি বার ধন্যবাদ দিছো আর আমার জগতের রোগীস্থ প্রার্থনা ভবনের মহান গুটিগুলো শ্রদ্ধা সেবা আর প্রণাম জানাইছো মোর নাম শ্রী রাজীব দেউরী মোর ঘর অরুণাচল মহাদেবপুর মোর সবচেয়ে ডাঙর প্রবলেমটা হল এটা মো মানুষজনী কই হল মোর মানে চিন্তা আর ভয় সেই দুটা বস্তু মো জীবনটা মানে 2018 সবচেয়ে প্রথম মানে সেই ভয়টো আহিলে মানে জীবন ভয়টে একটা সবচেয়ে ডাঙর বেমার নিচিনা মানে হয়ে গেল মানে জীবনটা মানে মানে কেনেকে ভয় সোমাই যায় কেনেকে কি কেনেকে আঁতরাম এই মানে মূল রাস্তা মানে সোমাই নাই মানে সিফালে যাও মানে রাতি রাতি মানে যে আজিকালি মোবাইলত স্মার্টফোনত মানে যে মোবাইলত চাই যাও ইউটিউবত যে আমুকটো বেমার হয়েছে নাকি সেইটো বেমার মূল লগতে হয়ে গেল মানে রাতিটো মানে কাইলে থাকিম না ভাবিল মানে এনেকা অশান্তি মানে মানে এটা জীবনত মানে ভয় এটা সোমাই গেল আর সিধা লগতে মানে আকো মোবাইলতে আকো মানে ডক্টর লগত কনসাল্ট আকো মোবাইল নম্বর থাকে তাতে কনসাল্ট করে দিই 2 সেকেন্ড রাতিয়ে তারপর এটা এটেন্ডারে আকো রিসিভ করলে হে কয় হব তুমি আহিবা আমার রিসেপশন 4টা বাজাত বা আবেলি আহিব ঠিক তেনেকে একদিনা মই দুটা ডক্টর লগত মই মানে কনসাল্ট করলাম যাও যাই কিনা ডক্টরে মানে মই আগতেও কই দিই মানে ডক্টর কথাখিনি মানুহ তারপর আমুকটো হয়ে যায় মই গেলে কি মই অলরেডি মই তার লক্ষণ বিলাক মই চাই লম কম পাম মো স্যার মই আমুকটো হয়েছে বলে ডক্টর হে মানে কি কব আর দিব এফআইএল টেস্ট করব কারণে টেস্ট করব কিমান দেখালো মানে ঠিক তেনেকে আদি করে মই গোটে অল ইন্ডিয়া ঘুরলো মানে মই এফালে চেন্নাই গৈছিলো চেন্নাই দেখালো হল বডি বোন স্ক্যান করলো তার দেখালো আকো গইলো হিমাচল দেখালো চণ্ডীগড় দেখালো এটা লেটেস্ট আকো তারপরে আকো গুয়াহাটি দেখালো জিএনআরসি হোক মেডিসিটি কোট কোট আসলে আর ঠিক এখন মেডিকেলতে মানে 7টা 8টা ডক্টর লগত কনসাল্ট করে আমুকটো হয়েছে তামুকটো হয়েছে এনেকা মানে তারপরে লাস্টত কই কিনে কি ভাবিল এইটো মই এতিয়া 18 19 18 পা হয়েছে প্রবলেম ভয় পাই তারপরে 19 মানে জুলাই মাহ 19 আমি প্রভু গ্রহণ করেছি জানিল আর প্রভু বিষয়ে তারপরে জানার পিছত প্রভু মানে মো এই গলতি হল যে তিতিয়া মানে কি গলতি হল মই বাইবেল এখন মই পড়িছো মানে রিডিং করেছো কিতাব মানে তার বিষয়ে মানে মানে মইতো আপনার মনত কৈছে যে বাইবেলখন পড়িলে নহয় মই এতিয়াই মানে মই লাস্টত গৈ কিনে মই নিজে পস্তাইছো আৰু গম পাইছো যে ভুল হৈছিল মই কেলে কি মই বাইবেলখন পঢ়িছো কিন্তু বাক্যবিলাক মই অন্তৰত নলৈছিলো যেতিয়া লাস্টত গৈ কিনে মই নতুন নিয়মৰ যেতিয়া পিছৰ যিবিলাক গুৰুদেৱ পাৰ্টনাৰ মানে পালো যিবিলাকে যাতে যাক বেছি জানি শুনি সি যদি ভুল কৰে সিহঁত কেতিয়াও এৰা নাযাব আৰু সিহঁত কেতিয়াও মাফ নাই সেইবিলাক বাক্য মোৰ মানে ফটাকৈ মনলৈ আহি গ'ল তেতিয়া আৰু যাক বেছি মৰম কৰে তাক বেছি তাৰণা আহে বুলি সেইবিলাক বাক্য মোৰ তেতিয়া মনলৈ আহিলে অঁ তেনেকুৱা তেনেকুৱা কৈ কৈ মানে মই একদম মানে প্ৰথমত মই সেইটো কাৰণে মই এফালে মানে ডক্তৰৰ লগত সোমাই থাকোঁ আকৌ এফালে আকৌ মই বাইবেলখন পঢ়োঁ প্ৰাৰ্থনাও কৰোঁ লগলোঁ দিওঁ কিন্তু একো মানে মোৰ কামত নাহিছিলে মানে সেইটো সময়ত তেতিয়া যেতিয়া মানে মই ভাবিলোঁ নাই মইতো এইখিনি কৰি আছোঁ মই ভগৱানকো হেৰি কৰি আছোঁ তথাপিও ভাল হোৱা নাই তাৰপিছত যেতিয়া লাষ্টত গৈ কিনে মানে মই একদম মানে বাইবেলৰ যেতিয়া মানে এটা এটা বাক্য যেতিয়া অধ্যয়ন কৰি যেতিয়া আত্মা ল'লোঁ তেতিয়াই মানে নাই যি কৰিলে ক'ব যি হ'লে হ'ব তেতিয়া বাক্যবিলাক মানে যেনেকৈ ক'ৰবাত লিখা আছে কালি চিন্তাটো আজি আজি কৰিব কাৰণে আকৌ পিছত কি হ'ব সেইবিলাকতো পাহৰিব কৈছে ইমানখিনি যদি হৈছে তেতিয়া মোৰ লগতো কেলৈ নহ'ব বুলি মই একদম মানে প্ৰতি প্ৰতিটো মানে মই একদম মনত মানে লৈ ল'লোঁ আৰু এইখিনি তেতিয়া চব প্ৰভু ওপৰতে এৰি দিলোঁ তেতিয়া গৈ কিনে লাষ্টত মই মানে চব মানে যিমান ডক্টৰৰ ঔষধ আছিলে 1 বস্তা ওলাইছে একদম মানে চবখিনি যেতিয়া হেৰি কৰিছোঁ তেতিয়া গৈ কিনে মই মানে পেলাই দিছোঁ আজিৰ পৰা আপোনাকে মই চব গটাইছোঁ আৰু প্ৰভু বুলি কৈ কিনে চব কোচ গটালোঁ তেতিয়াৰ পৰাই মানে সেই তেতিয়াৰ পৰাই মানে মই ৰাতি শুব পাৰিছোঁ আৰু মানে একদম মানে শান্তি আহিছে মানে নহ'লেতো একো মোৰ চবতে যাওঁ মেডিকেল ৰিপৰ্টবোৰ টেষ্ট কৰোঁ মানে ডক্টৰে কয় নৰ্মেল চব ৰিপৰ্টবিলাক নৰ্মেল আহে তাৰপিছত গৈ কিয় খাই আছোঁ ইমান ইমান ইটো পৰা এইটো ইটো পৰা এইটো তাৰপিছতে লাষ্টত গৈ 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 নাই এইটো মোৰতো নিশ্চয় মই এটা প্ৰভুকো জানো সেইবিলাক বাক্য মোৰ মনলৈ আহিলে মই জানি শুনি যদি গলতি কৰি আছোঁ আৰু দৰাইবিলাক খাই আছোঁ আকৌ দৰাইবিলাকো বিশ্বাস কৰি আছোঁ এইবিলাক পাহৰিলে
এই হব বলি ভাবি কিনা মই টিকিয়া সব পেলালো লৈ গিলা আর টিকিয়াই মানে একদম মানে পারফেক্ট টিয়া মোর জীবনত মানে কাম কৰিছে লাহে লাহে টিকিয়া একদম বাই ঈশ্বৰক ধন্যবাদ দিছো ঈশ্বৰে কৈছে যিছয়া অনুহাতি অধ্যায়ত এনেকৈ লিখা আছে চোৱা জীৱৰ হাত এনে চুটি নহয় যে তেওঁ তাৰে পৰিত্ৰাণ কৰিব নোৱাৰে আৰু তেওঁৰ কাণ এনে গধুৰ নহয় যে তেওঁ তাৰে শুনিব নোৱাৰে কিন্তু তোমালোকৰ অপৰাধবোৰেই তোমালোকৰ ঈশ্বৰৰ পৰা তোমালোকক বিচ্ছেদ কৰিছে আৰু তোমালোকৰ পাপবোৰেই তোমালোকৰ পৰা তেওঁ মোক ঢাকিছে এই নিমিত্তে তেওঁ নুশুনে সেয়েহে আকৌ মন কৰিব যে চোৱা ঈশ্বৰৰ হাত এনে চুটি নহয় যে তেওঁ তাৰে পৰিত্ৰাণ কৰিব নোৱাৰে আৰু তেওঁ কাণ এনে গধুৰ নহয় যে তেওঁ তাৰে শুনিব নোৱাৰে কিন্তু তোমালোকৰ অপৰাধবোৰেই তোমালোকৰ ঈশ্বৰৰ পৰা তোমালোকক বিচ্ছেদ কৰিছে আৰু তোমালোকৰ পাপবোৰেই তোমালোকৰ পৰা তেওঁ মোক ঢাকিছে এই নিমিত্তে নুশুনে সেয়েহে আমি মাৰ্ক বিভাগে 24-25 পদত যেনেকৈ কৈছে তোমালোকে প্ৰাৰ্থনা কৰিবলৈ থিয় হওঁতে কাৰোবাৰ বিৰুদ্ধে যদি কিবা থাকে তেতিয়াহ'লে তেওঁ ক্ষমা কৰা গৈছে সেয়েহে আহক আপোনালোকে সকলোৱে এবাৰ থিয় হৈ আজিৰ পৰা যিখিনি কাৰোবাৰ বিৰুদ্ধে যদি কিবা শত্ৰু ভাৱ আছে আপোনালোকে সেই শত্ৰু ক্ষমা দিয়ক আৰু কোনোবাই হয়তো বোৱাৰীয়েকক দেখিব নোৱাৰে কোনোবাই শাহুৱেকক দেখিব নোৱাৰে কোনোবা ল'ৰা ছোৱালীয়ে মাক দেউতাকক দেখিব নোৱাৰে এই সকলোবিলাক যেতিয়া আপোনালোকে স্বীকাৰ কৰিব ঈশ্বৰৰ ওচৰত তেতিয়া চাব যে আপোনাক ঈশ্বৰে কেনেকৈ আশীৰ্বাদ কৰিব আহক সকলোৱে এবাৰ আপোনালোকে নিজৰ জীৱনে প্ৰণাম কৰি এই ঈশ্বৰক কওক যে হে প্ৰভু যীশু মই সৰুৰ পৰা আজিলৈকে যিমান পাপ কৰিলোঁ যিমানবিলাক দুখ কৰিলোঁ বা ওচৰ চুবুৰীয়া অহিতে যি পৰচৰ্চা পৰনিন্দা কৰিছোঁ বা শাহুৱেকে বোৱাৰীয়েকৰ বিৰুদ্ধে বোৱাৰীয়েকে শাহুৱেকৰ বিৰুদ্ধে যিবিলাক আপোনালোকৰ ঘৰে ঘৰে তেনেকুৱা কণ্ডল লাগি আছে সেই সকলোবিলাক আপোনালোকে সেই সময়ত স্বীকাৰ কৰি দিয়ক তেতিয়া চাব যে আপোনালোকক ঈশ্বৰে আশীৰ্বাদ কৰিব আহক আমি একেলগতে তেওঁ প্ৰাৰ্থনা কৰোঁ